নমস্কাৰ চাৰ্ৱেদসকল যিসময়ত ৰাজ্য চৰকাৰে ৰাজ্যত হাজাৰ হাজাৰ নতুন নিযুক্তি দি আছে সেই সময়তে ৰাজ্যত একাংশ চৰকাৰী কৰ্মচাৰীৰ চাকৰি কৰ্তনৰ নিৰ্দেশনা প্ৰকাশ পাইছে হয় চাৰ্বাদসকল চাকৰি হেৰুৱাব ৰাজ্যৰ দুই শতাধিক চৰকাৰী কৰ্মচাৰীয়ে দুইশ আঠাৱন্নজন লোকক চাকৰিৰ পৰা অব্যাহতি দিয়াৰ প্ৰস্তুতি ৰাজ্য চৰকাৰৰ স্বতন্ত্ৰ অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিয়ে প্ৰকাশ কৰিছে ছাটাইৰ জাননী ইতিমধ্যে সমিতিয়ে ঠিকাভিত্তিক কৰ্মচাৰীসকললৈ চাকৰিৰ পৰা অব্যাহতি দিয়া সন্দৰ্ভত জাননী জাৰি কৰিছে ৰাজ্যত চাকৰি হেৰুৱাব দুই শতাধিক চৰকাৰী কৰ্মচাৰীয়ে হাজাৰ হাজাৰ চাকৰি প্ৰদানেৰে চমক সৃষ্টি কৰা ৰাজ্য চৰকাৰৰ কাৰ্যকালতে এতিয়া চাকৰি হেৰুৱাৰ দিশে আগবাঢ়িছে ৰাজ্যৰ দুইশ আঠাৱন্নজনকৈ ঠিকাবিত্তিক কৰ্মচাৰীয়ে শেহতীয়াকৈ পোহৰলৈ অহা তথ্য অনুসৰি ৰাজ্য চৰকাৰৰ দুগ্ধ কৃষি মীন আৰু পশুপালন আদি বিভিন্ন বিভাগত ঠিকাবিত্তিক নিযুক্তিপ্ৰাপ্ত দুইশ আঠাৱন্নজন লোকক ছাটাই কৰাৰ জাননী জাৰি কৰিছে অসম চৰকাৰে ৰাজ্য চৰকাৰৰ স্বতন্ত্ৰ অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিয়ে প্ৰকাশ কৰিছে এই ছাটাইৰ জাননী ইতিমধ্যে সমিতিয়ে ঠিকাভিত্তিক কৰ্মচাৰীসকললৈ চাকৰিৰ পৰা অব্যাহতি দিয়া সন্দৰ্ভত জাননী জাৰি কৰিছে ইয়াক লৈ এতিয়া হাহাকাৰ লাগিছে ৰাজ্যৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ মাজত গতিকে স্বেদসকল এয়া নিশ্চয় ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত ভয়ংকৰ খবৰ কিয়নো ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত কৰ্মৰত ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ চাকৰিক লৈ অনিশ্চয়তা আহি পৰিছে কিয়নো ইতিমধ্যে ৰাজ্য চৰকাৰৰ এটা বিভাগে ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ চাকৰিৰ পৰা অব্যাহতি দিয়াৰ জাননী প্ৰকাশ কৰিছে গতিকে চাৰ্ভেদসকল আশা কৰিছোঁ ৰাজ্যৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰি ৰাজ্য চৰকাৰ এনে কঠোৰ সিদ্ধান্তৰ পৰা বিৰত থাকিব কিয়নো এনে সিদ্ধান্তৰ ফলত ৰাজ্যৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ মনোবল হ্ৰাস পাব আৰু কৰ্মস্পৃহা নাইকিয়া হৈ যাব গতিকে চাৰ্ভেদসকল লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰে গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু পৰৱৰ্তী সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ